জ্বর বথা পা নতু তেজেন পুকুরে হাথর হলেও হয়তো আসে করবা নে দেখা দিলে বুলিয়ে তুমি খাব লাগে নে? কেইটা বাজিছে এতিয়া? এই ফুট গধূলিতে ভাত খালে তুমি পঢ়িবা কেনেকৈ? মই খাবলৈ দিলোঁ নহয়, কিবা এটা দুখ উলিয়াবই। সেইখিনি লওঁতেওতো আপুনি তাৰ পৰা কমিশ্যন লৈছিল। তেতিয়া মোৰ সেইবোৰ ধান্দা নাছিল। অ মা, মই বৰ্তাৰ লগতে যাব পাৰিম দিয়া। বৰ্তাৰ বাইকত উঠি মোৰ বিৰাট ভাল লাগে। লোকৰ বাইকত উঠি পাইতাৰা মাৰাৰ কোনো দৰকাৰ নাই। দুখ নকৰিবি বিষ্ণু, আয়ুষৰ ল'ৰাক তোৰ পৰা কোনেও আঁতৰ কৰিব নোৱাৰে। সি তোৰ লগতে ডাঙৰ হ'ব, তোৰ লগতে উমলিব। কাইলৈৰ পৰা বাবুক তই স্কুললৈ অনা নিয়া কৰিবি। জীৱনৰ কোন কেঁকুৰিত কি হেৰাল, ক'ৰ আশা, ক'ত লুকাল? আহিলা, বহা। তোমাক দেখোন আজিকালি বৰকে লগেই নোপোৱা হলো, কিবা বেলেগ কামত বিজি হৈছা নেকি? বেলেগ কাম? আপোনাৰ কাম কৰাৰ বাহিৰে মোৰ আৰু বেলেগ কাম কি আছে? বেলেগ কাম কৰিমনো কি? আপোনাৰ লগত লাগি থাকোঁতেই বেলেগ একো কৰাও নহ'ল, ভবাও নহ'ল। তেনে তোমাক লগ পোৱাটো পাতলি গ'ল যে? আছোতো, মোৰ অফিচ ৰুমতে থাকোঁ। কেতিয়াবা আমনি লাগিলে এনেই অলপ ওলাই যাওঁ, বাছ ইমানেই। তোমাক মই এই কথাটোৰ বাবেই মাতিছোঁ। আমাৰ ফাৰ্মৰ কাম কাজবোৰ কমি গৈছে কিয়? হয় বিন্দু, কেছবিলাক কমি গৈছে দেখোন। কমি যোৱা কথাটো ময়ো গম পাইছোঁ, তোমাক সুধিছোঁ কমিছে কিয়? যিটো মানুহে কেছৰ পৰা মূৰ তুলিব পৰা নাছিলোঁ, সেই মানুহটো এতিয়া কোৰ্টত গৈ হামিয়া শিকটিয়াই থাকিব লগা হৈছে। গণ্ডগোলটো ক'ত হৈছে প্ৰণৱ? হোৱাট ইজ দ্য প্ৰব্লেম? হোৱেৰ ইজ দ্য প্ৰব্লেম? মোৰ চকুততো ক'তো একো গণ্ডগোল নাই। গণ্ডগোলটো ক'তো নাইয়েই, তেন্তে কেছ কমি গৈছে কিয়? দুনিয়াৰ মানুহে কি অপৰাধমূলক কাম কৰাৰ কথা বাদেই দিলে নেকি? কি হৈছে প্ৰণৱ, তুমি কাম বনবোৰত বৰকৈ মন নিদিয়া হৈছে নেকি বাৰু? ভগৱানৰ কচম খাই কৈছো বিন্দু, আপোনাৰ কামৰ বাদে মই জীৱনত আন একো কাম কৰিয়েই নাপালো। মইতো মোৰ সৰ্বোচ্চ বাইদেউ আৰু আপোনাৰ নামত দি দিয়াৰ নিচিনা। আমাৰ ফাৰ্মৰ কাম কমি আহিছে প্ৰণৱ, ব্যৱসায়টো লোকচানৰ বাদে লাভৰ কথা বৰকৈ নুশুনাই হ'লো। ব্যৱসায় বস্তুটোৱেই এনেকুৱা বিন্দু, প্ৰফিটৰ গ্ৰাফডাল কেতিয়াবা উঠে কেতিয়াবা নামে। কিবা এটা কৰা প্ৰণৱ, এনেকৈ লোকচান হৈ গৈ থাকিলে ব্যৱসায় চৱসায় সব বন্ধ কৰি দিব লাগিব। ব্যৱসায় বন্ধ কৰে চলাই সেয়া আপোনাৰ কথা বিন্দু, মই মাত্ৰ আপোনাৰ অৰ্ডাৰ ফ'ল' কৰা এজন সাধাৰণ কৰ্মচাৰী, আপুনি যি কয় মই কৰি থাকোঁ। তুমি ইমান নিৰুৎসাহৰ কথা ক'লে শোভা নাপায় প্ৰণৱ, তোমাক মই মোৰ ব্যৱসায়ৰ এজন মূল মানুহ বুলি ভাবোঁ। তুমি যদি এজন সাধাৰণ কৰ্মচাৰীৰ দৰে কাম কৰা কেনেকৈ হ'ব কোৱা? মই মূল মানুহ নহয় বিন্দু, মূল মানুহ হ'ল আপুনি। এদিনেই সকলোবোৰৰ গৰাকী হোৱা আপোনাৰ ছোৱালী বা নাতি, মই মাত্ৰ এইবোৰ চোৱা চিতাহে কৰি আছো। তুমি এনেকৈ গায়ৰা ধৰণৰ কথা কৈছা যে? মই শেষ মুহূৰ্তলৈকে মোৰ কাম কৰি যাম। আপোনাৰ ফাৰ্ম, আপোনাৰ ব্যৱসায় চামন বা বাবুক গতাই দিয়াৰ দিনটোলৈকে মই মোৰ দায়িত্ব পালন কৰিম। মই সকলোবোৰ চামন বা বাবুক গতাই দিম বুলি তোমাক কোনে ক'লো প্ৰণৱ? বাইদেউ, এই সকলোবোৰ যে এদিন চামন আৰু বাবুৰ হ'ব সেই কথা বাইদেউ মোক প্ৰায়েই সোঁৱৰাই থাকে। সকলোবোৰ সিহঁতৰ হ'বই দিয়কচোন, কাৰণ চামন বা বাবুৱেতো আপোনাৰ উত্তৰাধিকাৰী। কাম কৰা ছোৱালীজনীয়ে মোক গৈ ক'লে যে মোৰ কোনোবা ফ্ৰেণ্ড আহিছে। মই ভাবি পাৰ পোৱা নাছিলো মোৰনো কোন ফ্ৰেণ্ড আহিল। তোৰ ঘৰৰ এড্ৰেছটো তোৰ মাৰ পৰা ল'লো, মই ইয়াত আহিম বুলি কোৱাত খুৰীয়ে বিৰাট ভাল পাইছে। কচোন কেতিয়া আহিলি?
তহঁতো বাহিৰত আছিলি? বৰ অশান্তিও বাহিৰত থাকি এটলাষ্ট মোৰ হাজবেণ্ডে চাকৰিটো এৰি একেবাৰে গুচি আহিল। চাকৰি এৰিলে কিয়? ঘৰৰ প্ৰব্লেম। মাক বাপেকৰ সঘনাই বেমাৰ হৈ থাকিবলৈ ল'লে। ঘৰখনৰ একমাত্ৰ ল'ৰা, সি নাচালে মাক বাপেকক কোনে চাব? এফালৰ পৰা ভালেই হ'ল দে, ইয়াতে কিবা বিজনেছৰ প্লেন কৰিছে, চাওঁ কি হয়। তাৰমানে তহঁত একেবাৰে গুচি আহিলি? বাকী দিনবোৰ এতিয়া তই শহুৰ শাহুৰ পৰিচৰ্যা কৰিবি? কৰিবই লাগিব, ঘৰখনৰ একমাত্ৰ বোৱাৰী নহয় জানো, তেওঁলোকেও আশা কৰে দেচোন। বাকী তোৰ খবৰ কচোন। মোৰ খবৰনো কি ক'ম, দেখিছই দেখোন। এৰা, বৰ সোনকালে তোৰ জীৱনলৈ দুৰ্ভাগ্য নামি আহিল, কিনো কৰিবি, ভগৱানৰে ইচ্ছা। বিয়াৰ পাছৰে পৰা দুৰ্ভাগ্যকে মোৰ সংগী কৰি লৈছো, জীৱনৰ আশা আকাংক্ষাবোৰতো শেষ হ'লেই, লাহে লাহে জীৱনৰ প্ৰতিও মোহ নাইকিয়া হৈ গৈছে। সেইবোৰ কি কথা কৈছ শ্যামন? সঁচা কথা কৈছো, ল'ৰাটো নোহোৱা হ'লে। চুপ থাক, একদম চুপ থাক। ল'ৰা কিমান ডাঙৰ হ'ল? এতিয়া ছবছৰ। সিয়ে এতিয়া মোৰ লগৰী, মোৰ দুখৰ লগৰী। সুখ বোলা বস্তুটোতো নাপালোৱে। মই ভাবিছিলোঁ তোৰ হাজবেণ্ড এক্সপায়াৰ হোৱাৰ পাছত তই কিজানি মাৰ ঘৰলৈ বেক কৰিবি। মাৰ ঘৰলৈনো কি যাম, এইখনেইতো মোৰ ঘৰ, মোৰ ল'ৰাৰ বাপেকৰ ঘৰ। দুখ হ'লেও কষ্ট হ'লেও মই এই ঘৰখনতে থাকিব লাগিব। কথাটো অৱশ্যে হয়, ছোৱালীবোৰৰ বিয়াৰ পাছত হাজবেণ্ডৰ ঘৰখনেই নিজৰ ঘৰ হৈ পৰে, এয়ে সংসাৰৰ নিয়ম। মোৰ ক্ষেত্ৰত কিন্তু সংসাৰে একো কথাই নামানিলে, একো কথাই নিয়ম মতে নহ'ল, কোনো কামেই মই নিজে ভবামতে নহ'ল। প্ৰতিটো খোজতে লোকৰ সন্তুষ্টিৰ কাৰণে মই কাম কৰি গৈছোঁ। তোৰ শহুৰ শাহুৰৰ ছাপৰ্ট কেনেকুৱা? ছাপৰ্ট বল, মোৰ ৰুমলৈকে বল, তোৰ লগত বহুত কথা পাতিব লগা আছে, বহুদিন হ'ল মই কাৰো লগত কথা পতাই নাই, বল আহ। ভিনদেউয়ে মোৰ কামক লৈ সন্দেহ কৰিছে। আমাৰ প্লেনবিলাক লৈ কিবা সন্দেহ কৰা নাইতো? সেইবোৰ লৈ একো সন্দেহ কৰা নাই। ভিনদেউৰ লিগেল ফাৰ্মখনৰ কাম কমি গৈছে, বিজনেছবিলাকো অলপ ডাউন হৈছে, তেওঁ ভাবিছে মই কামত মনোযোগ দিয়া কমাই দিছোঁ। আচলতে কথাটো হয় নেকি, মানে আপুনি কামৰ প্ৰতি ইণ্টাৰেষ্ট কমাই দিয়া নাইতো? একেবাৰে নহয় বুলিও নকওঁ, তোমাক লগ পোৱাৰ পাছৰ পৰা মই কথাবোৰ অলপ বেলেগ ধৰণে ভাবিবলৈ লৈছোঁ। মানুহৰ নিজৰ যদি একো নাথাকে, লোকৰ উন্নতিৰ কাৰণে জীৱন উচৰ্গা কৰি কি লাভ? লোকৰ কাৰণে কাম কৰিব লাগে যদিহে তাত নিজৰ লাভ হয়। ইমান দিনে ভিনদেউৰ কাৰণে মই দেহেকেহে খাটি আছিলো, মই ভাবি আছিলোঁ যে ভিনদেউৰ আজি যিখিনি আছে এদিন সেইখিনি মোৰ, কিন্তু বাইদেউহঁতৰ কথাৰ পৰা গম পালোঁ যে মোৰ সেই আশা পূৰণ নহয়। সেইকাৰণে সময় থাকোঁতে যিমান পাৰে কামাই লওক, ৰাস্তা মই আপোনাক দেখুৱাম। আজিকালি মোৰ সিহঁতৰ বাবে কোনো কাম কৰাৰ ইচ্ছা নোহোৱা হ'ল, কি লাভ আছে সিহঁতক চহকী কৰি? তেনেকুৱা ভুল নকৰিব দাদা, আপুনি কামৰ প্ৰতি ইণ্টাৰেষ্ট কমাই দিলে আপোনাৰ ওপৰত সন্দেহ হ'ব, সন্দেহ হ'লে আপোনাক কিছুমান কামৰ পৰা আঁতৰাই ৰাখে আৰু একেবাৰেও আঁতৰাই দিব পাৰে। আপুনি যিমান পাৰে সিমান বিশ্বাসী হৈ কাম কৰি যাওক। মই ভিনদেউক দেখাই দিব খোজোঁ যে মই নহ'লে তেওঁ কাৰোবাৰ বেছিদিন নচলে। বিচিত্ৰ চৌধুৰী ইমান কেঁচা খেলেৰি নহয়, আপোনাৰ জেগাত কিন্তু বেলেগ এজনক ফিটিং কৰি ল'বলৈও তেওঁ বেছি সময় নালাগে, তেওঁ নিজে বিজনেছ কৰি এষ্টাব্লিছ হোৱা মানুহ। চাম নহয় কাক ফিটিং কৰে, মোৰ নিচিনাকৈ কোনে কাম কৰিব, কাক মাতিব তেওঁ? জোঁৱাইকেইটাতো নাই, আৰু চামনে, চামনতো ব্যৱসায়ৰ বতো বুজি নাপাওঁ। আপুনি তেওঁৰ ওচৰৰ পৰা আঁতৰি অহাৰ ৰাস্তাটো নল'ব দাদা, বৰঞ্চ আপুনি দুগুণ ইণ্টাৰেষ্ট দি কাম কৰক, তেওঁৰ ক'ত কি আছে সেইবিলাক জনাৰ চেষ্টা কৰক, তেতিয়াহে আমাৰ লাভ হ'ব। আৰু তেওঁৰ ওচৰৰ পৰা আঁতৰি গ'লে আমাৰ একো প্লেন ছাকচেছফুল নহয়। ইফালে ডাঙৰজনী যিয়ে ঘৰলৈ আজি আহোঁ কালি আহোঁ কৰি আছে, তাইক ঘৰলৈ ননাকৈ ৰাখিবৰ বাবে কিমান যে পাত পঢ়াব লগা হৈছে। চৌধুৰী ডাঙৰ জীয়ে ঘূৰি অহাৰ আগতেই আমি ক'ত কি পাৰোঁ সৰকাই ল'ব লাগিব, সময় বৰ কম দাদা, আপুনি আগতকৈ দুগুণ আগ্ৰহে কাম কৰক। তোমাৰ কথাৰ পৰা যি বুজিছোঁ, তুমি সঁচাই পাক্কা খিলাৰী দাদা। সৎপথাৰে কাম কৰি কেইটা মানুহ ধনী হোৱা দেখা পাইছে, মানুহে ইমান চিধা হৈও লাভ নাই, নিজৰ লাভৰ কাৰণে অলপ বেকাতেৰাও হ'ব লাগে। আপুনি ইমান দিনে চিধা হৈ নিজৰ কাৰণে কিটো কৰিব পাৰিছে, সেইকাৰণে অলপ বেকা হৈ চাওক। ঠিক কৈছা, চব কথাই বেকাকৈ চাব লাগিব, বেকাকৈ নাচালে মই ভিনদেউৰ পৰা একো আদায় কৰিব নোৱাৰিম। কোৰ্টত প্ৰেক্টিচ কৰি নিজকে এষ্টাব্লিছ কৰাৰ ইচ্ছা আছে, কিন্তু ঘৰৰ মানুহৰ ছাপোৰ্ট নাপালি? বিয়াৰ পাছৰে পৰা মই কাৰোৱে পৰা নোপোৱা বস্তুতেই হৈ ছাপোৰ্ট।
তহঁতৰ ঘৰখন একদম নিমামা হৈ থাকে দেখোন। এখন প্ৰখ্যাত ব্যৱসায়ী ঘৰ যে ইমান নিজান হৈ থাকিব পাৰে ভাবিবই নোৱাৰি। মোৰ মনৰ ভিতৰখন ইয়াতকৈ বহুত বেছি নিজান। ঘৰখনৰ পৰিয়াল আমি চাৰিটাই, কাম কৰা মানুহ বহুত কম নহয়, কিন্তু ফূৰ্তি ফাৰ্তা বা হুলস্থুল একো নাই। সকলোৱে ঘড়ীৰ কাটাৰ দৰে নিজৰ কাম কৰি থাকে। তোৰ ল'ৰা থাকিলে চাগে ঘৰখন হুলস্থুল হৈ থাকে? সি থাকিলে ঘৰখনে অলপ প্ৰাণ পাই থাকে। তোৰ শাহুৰ শহুৰে তোৰ লগত একদম কথা নাপাতে? পাতে। শহুৰে মাতি কি কি কৰিব নালাগে সেইবোৰ এডভাইচ দিয়ে। শাহুৱে কথা পতাৰ নামত মোৰ দুখবোৰ আঙুলিয়াই থাকে, সিমানেই আৰু। মাই গড, তই কেনেকৈ থাক? তেনেকৈ কেনেকৈ আছো, কিয় আছো মই নিজেই নাজানো। জীয়াই থাকিব লাগে, আছো আৰু। তই নিজাকৈ কিবা এটা কাম উলিয়াই ল'ব পাৰ দেখোন, নহ'লে কোৰ্টত গৈ প্ৰেক্টিচ আৰম্ভ কৰি দে। সেয়া আৰম্ভ কৰি শেষো হ'ল। মোৰ জীৱনটো এনেকুৱা হ'ব বুলি মই একদম ভবা নাছিলো। কোৰ্টত প্ৰেক্টিচ কৰি নিজকে এষ্টাব্লিছ কৰাৰ ইচ্ছা আছিল, কিন্তু ঘৰৰ মানুহৰ ছাপোৰ্ট নাপালি? বিয়াৰ পাছৰে পৰা মই কাৰোৱে পৰা নোপোৱা বস্তুটোৱেই হ'ল ছাপোৰ্ট। মা পাপাৰ পৰা ছাপোৰ্ট পাওঁ, কিন্তু মা পাপাৰ পৰা ছাপোৰ্ট ল'লে এইখন ঘৰৰ মানুহৰ ইজ্জতত লাগে। হয়তো মোৰে ক'ৰবাত কিবা এটা গেপ আছে, কিন্তু কেনাটোনো ক'ত লাগি আছে মই নিজেই গম পোৱা নাই। বহুত চেষ্টা কৰিলোঁ, কিন্তু ছাকচেছ হ'ব পৰা নাই জানো। ভাগ্যই মোৰ লগ এৰি দিলে। এতিয়া বিধৱাৰ চাপ লগাই জীৱনটো যুদ্ধ কৰি থাকিব লগা হৈছে। তোক লগ পাই মোৰ নিজকে আচৰিত যেন লাগিছে জান। বিয়াৰ আগৰ তইজনী আৰু এতিয়াৰ তইজনী কেনেকৈ ইমান সলনি হ'ব পাৰিলি শ্যামন? মই কেনেকৈ সলনি হৈ গ'লো মই নিজেই গম নাপালোঁ ৰাখি। বিয়াৰ আগতে ভাবিছিলোঁ জীৱনটো সম্পূৰ্ণ নিজৰ মতে চলাম, কোনো কথাতেই কম্প্ৰমাইজ নকৰোঁ। কিন্তু এতিয়া দেখিছোঁ কম্প্ৰমাইজ নকৰাকৈ এটা খোজো দিব নোৱাৰোঁ। প্ৰথম অৱস্থাত ভাবিছিলোঁ প্ৰথমে অলপ ধৈৰ্য ধৰোঁ, পাছলৈ চব ঠিক হৈ যাব। কিন্তু কোনোদিন ঠিক নহ'ল জাননে, এদিনৰ পিছত এদিন খেলিমেলিবোৰ বাঢ়ি যাবলৈহে ধৰিলে। ছোৱালীবোৰে কম্প্ৰমাইজ নকৰাকৈ চলিব নোৱাৰে শ্যামন। বিয়াৰ আগতে মাক বাপেকৰ কাৰণে কম্প্ৰমাইজ, বিয়াৰ পাছত হাজবেণ্ড আৰু ইনলজৰ কাৰণে কম্প্ৰমাইজ, তাৰ পাছত ল'ৰা ছোৱালীৰ কাৰণে। তোৰটো চব ভালেই চাগে, দেখাততো তোক বেছ সুখী যেনে লাগিছে। পৃথিৱীত জানো কোনোবা সুখী মানুহ আছে শ্যামন? তাৰ মানে তোৰো আছে? মোৰো দুখ আছে, কষ্ট আছে। মোৰ দুখ কষ্টবোৰ যেনিবা তোতকৈ অলপ বেলেগ, কিন্তু মই বৰ কষ্টত আছো। ৰাখি, হয় ৰাখি, আয়ুষক কোনে এক্সিডেণ্ট কৰাব? তাৰ লগত দেখোন কাৰো শত্ৰুতা নাই, ইমান ভাল ল'ৰাটো। ঘূৰি নাই জানো, বাঘক কিবা শত্ৰুতা কৰে, তথাপিও বাঘে ঘূৰি নামাৰে। মই যাওঁ খুৰাদেউ। ৰবিচোন, তোক মই এটা কামৰ কথা কৈছিলোঁ। কোনটো কাম? তই হবলৈ পাহৰিলি? মই কিন্তু পাহৰা নাই, মানে পাহৰিব পৰা নাই। আয়ুষৰ কথা মনলৈ আহিলেই দেখোন তাৰ মৃত্যুক মই সহজে মানি ল'ব নোৱাৰোঁ। সহজভাৱে ল'ব নোৱাৰিলেও সেইটোৱে সত্য, আমাৰ মনে নামানিব পাৰে, কিন্তু তাৰ মৃত্যু হোৱাটো বাস্তৱ। কিন্তু কিয় এনেকুৱা হ'ল, কেনেকৈ হ'ল, তাৰ গাড়ীৰ ব্ৰেক ফেইল হ'ল কেনেকৈ, এই খবৰটো তোক মই আনিবলৈ দিছিলোঁ, তই কামটো নকৰিলি, তই পাহৰি গ'লি। মইতো কামটো নকৰাকৈ থকা নাই, যিমান দূৰ পাৰোঁ তাৰ পত্তা লগাবলৈ চেষ্টা কৰিছোঁ। কিন্তু মোক একো খবৰ দিব নোৱাৰিলি। আপোনাকতো কৈছোৱে তাৰ গাড়ীখন আনে ব্ৰেক ফেইল কৰা যেন লগা নাই। আজিকালি ইমান ভাল গাড়ী, নিজে নিজে ব্ৰেক ফেইল হোৱা কথাটো কিন্তু মানি ল'ব নোৱাৰি। আয়ুষৰ ফটোখন দেখিলেই এই সন্দেহটোৱে মোক খুন্দা মাৰি ধৰে। তাৰ এক্সিডেণ্টটোৰ আঁৰত বাৰু
কারোবার হাত থাকিব পারে নেকি? আয়ুষক কোনে এক্সিডেন্ট করাব? তার লগত দেখুন কারো শত্রুতা নাই, ইমান ভাল লড়াটো হরি নাই জানো, বাঘক কিবা শত্রুতা করে, তথাপিও বাঘে হরি না মারে। কিয় মারে? খাবর কারণে। অর্থাৎ হরিণাই একো অপকার নকৰিলেও বাঘে নিজের লাভের কারণে তাক মারে। আয়ুষের ক্ষেত্রতো তেনেকুৱাই হব নয়। আয়ুষে কারো শত্রুতা করা নাই ঠিকই, কিন্তু নিজের লাভের কারণে কোনোবাইটো তাক টার্গেট করল। কোন হব পারে? আপনি যদি কারবা সন্দেহ করেছে মোক কব, তাক মই তাই একো করব। মই এটা উচিত শাস্তি দিব পারিলোহেতেন, যদি মই সামান্য এটাও আইডিয়া করব পারিলোহেতেন। মোর মনটোয় বারে বারে বিচারিও একটা প্রশ্নের উত্তর পোৱা নাই। কোন হব পারে? আয়ুষর মৃত্যুত কোন বেশি লাভবান হব পারে? আয়ুষ না থাকিলে কার আটাইতক বেশি লাভ হব পারে? জীবন দীর্ঘ, থৌ কি বাধ সপা বলে না, পার হেন পা হু হু কই বলিছে বতা, আহারে পাঞ্চ গই আছে গো নই মুখী বা যুজর কথা পা নতুতে যে বুকুরে ইহা হাথর হলেও হয়তো আছে কোরবা নে দেখা অনমোল স্মাইলি নেদেখা নদীর।